Hi guys, welcome back to my YouTube channel Coaching Zone. Hello all, today I am going to discuss about maths video. Video discuss class 8 maths 13.1 on গতিকে বন্ধুসকল আমি আপোনালোকৰ ওচৰ ইতিমধ্যে ভালেকেইটা আমাৰ এই ক্লাছ 8 গণিত বিষয়ৰ চ্যাপ্টাৰৰ আমি অংক সমাধান কৰিছো আৰু হেহে আজি আমি এও নহৈলো নিটো এটা আমাৰ নতুন চ্যাপ্টাৰ আপোনালোকৰ ওচৰ লাগবঢ়াই লৈছো আৰু আমি এই চ্যাপ্টাৰটো অংককেইটা কেনেকৈ ধৰণে সমাধান কৰিম চাওকচোন গতিকে আমাৰ প্ৰথমতে চ্যাপ্টাৰটো বিষয়ে কিছু কথা জানি লওক যে 13 নম্বৰ চ্যাপ্টাৰ আছিল আৰু চ্যাপ্টাৰটোৰ নাম আছিল প্ৰত্যক্ষ আৰু ব্যস্ত সমানুপাত গতিকে প্রত্যক্ষ আৰু ব্যস্ত সমানুপাত কি তাৰ আগতে প্ৰথম অংককেইটা অংক হ'ব এইকেইটা হ'ব আমাৰ প্রত্যক্ষ সমানুপাতৰ ওপৰত আৰু প্রত্যক্ষ সমানুপাত কাক বলে সমান অনুপাতত বৃদ্ধি বা হ্ৰাসক প্রত্যক্ষ সমানুপাত বা প্রত্যক্ষ বিচৰণ অৰ্থাৎ ডাইৰেক্ট ভেৰিয়েচন বলে গতিকে এই সূত্ৰটোৰ দ্বাৰা যদি আমি কথাটো মানে কি আমি সূত্ৰটো জানো কিন্তু আমি সূত্ৰটোৰ দ্বাৰা ভালকৈ কথাখিনি বুজি পোৱা নাযায় হে আমি আপোনালোকৰ ওচৰত সৰলীকৰণ কৰি এইটো কথা ক'ব বিচাৰিছো যে যেতিয়া দুটা বস্তু আমি কম্পেয়াৰ কৰা হয় বিভিন্ন দিশত ওজন দাম উচ্চতা বিভিন্ন দিশত তেন্তে যদি এটা বস্তু বাঢ়ি যোৱাৰ লগে লগে আনটো বাঢ়ি যায় বা এটা কমি যোৱাৰ লগে লগে আনটো যদি কমি যায় তেনেকুৱা ক্ষেত্ৰত আমি তাক কি বুলি কওঁ প্রত্যক্ষ সমানুপাত বুলি কওঁ অর্থাৎ যদি আমি এটা উদাহরণ হিসাবে ক'বলৈ যাওঁ যদি হে এটা চকলেটৰ দাম 2 টকা আৰু এক পেকেট বিস্কুটৰ দাম 10 টাকা আর যদি চকলেটৰ দাম 2 টাকা হলে বিস্কুট প্যাকেটৰ দাম 20 টাকা হয় তেন্তে আমাৰ চকলেটৰ দাম বঢ়াৰ লগে লগে বিস্কুট প্যাকেটৰ দামটো বাঢ়ি গৈছে এটা নির্দিষ্ট অনুপাতত তেন্তে সেই কেনেকুৱা ধৰণৰ ৰামাজিবিলাক অনুপাতত আমি তুলনা কৰোঁ সেইটো আমি কওঁ প্রত্যক্ষ সমানুপাত গৰি এতিয়া আমাৰ যেটা অংক আছে অংকটা মাজলৈ আহিছে অপচন কেনেকুৱা ধৰণে আমি অংকটা সমাধান কৰিব পাৰি চাই লও গতিকে আমাৰ 13.1 অনুশীলনৰ যেটো আমাৰ প্ৰথম অংক আছে এটো এনেকুৱা ধৰণে দিছে যে তলৰ তালিকাখন পৰ্যবেক্ষণ কৰা আৰু x আৰু y প্রত্যক্ষ সমানুপাতত হয় নে নহয় উলিওৱা গতিকে আমি তলৰ যিখন তালিকা আছে কিখন আমি প্রত্যক্ষ সমানুপাতত আছে নে নাই আমি চাব লাগিব গতিকে প্রত্যক্ষ সমানুপাত কেনেকুৱা ধৰণে বিচাৰিব পাৰি সেইটো আমি প্ৰথমতে জানিব লাগিব হেহে আমি এটা কথা লিখি দিছো আমাৰ চাই লওক যে প্রত্যক্ষ সমানুপাত মানে x divided by y is equal to k হ'ব লাগিব এটা k মানে কি এটা আমি লিখি দিছো যে ইয়াত k হল এটা ধ্রুবক সংখ্যা বা ধ্রুবক রাশি বা আমি এইটো এনেকুৱা ধৰণে ক'ব পাৰো যে যিমান কিটা আমাৰ x ৰ মান দিয়া আছে আৰু যিমান কিটা আমাৰ y ৰ মান দিয়া আছে সেইটো যদি আমি এনেকৈ লিখিব পাৰো যে x divided by y ওটেগিটা x আর y তেন্তে যদি হে হতৰ আমাৰ ভগ্নাংশটো অর্থাৎ অনুপাতটো সমান সমান হয় তেন্তে হেতু কি হ'ব প্রত্যক্ষ সমানুপাত গতিকে এতিয়া আমি এক নম্বৰ অংকটোৰ মাজলৈ আহিছো গতিকে ইয়াত এক নম্বৰটোৰ যিখন আমাৰ তালিকা দিয়া হৈছে x আৰু y ৰ বাবে এইখন তালিকা গতিকে এই তালিকাখনত আমাৰ মুঠতে 7টা x আৰু y আছে 7 জোৰ আছে গতিকে আমি সেই জোৰকেইটা আমি ইয়াত প্ৰথমতে লিখি লৈছো আৰু তাৰ পিছত আমি চাম যে x divided by y ওটেগিটাৰ বাবে সমান হয় নে নহয় গতিকে প্ৰথমটোৰ x আছে 20 আৰু y আছে 40 দ্বিতীয়টোৰ বাবে x আছে 17 y আছে 34 তৃতীয়টোৰ বাবে x আছে 14 y আছে 28 চতুৰ্থটোৰ বাবে আমাৰ x আছে ইয়াত 11 আৰু y আছে 22 পঞ্চমটোৰ বাবে আমাৰ x আছে 8 আৰু y আছে 16 তাৰ পিছত আমাৰ 6 নম্বৰটোৰ বাবে 5/10 আৰু 7 নম্বৰটোৰ বাবে 2/4 গতিকে এইটো যদি আমি এতিয়া কটাকটি কৰোঁ তেনে কটাকটি কৰিলে কেনেকুৱা ধৰণে হ'ব এটো আমাৰ 17 আৰু 14 সব দুবাৰ যায় 14 আৰু 28 সব দুবাৰ যায় 11 আৰু 22 সব দুবাৰ যাব এইটো আমি লিখিছো 18 হল লগ দুবাৰ যাব 5 এর লগ দুবাৰ যাব আৰু আমাৰ ইয়াত 2 এ 4 দুবাৰ যাব গতিকে আলটিমেটলি আমি গম পাইছো গোটেই গিটাৰ ক্ষেত্ৰত হাফ হাফ আছে অৰ্থাৎ 1/2 1/2 1/2 আছে এইখিনি আমি লিখি দিছো আৰু আমি এইখিনি পৰা এইটো কথাই বুজিব পাৰিলো যে আমাৰ প্ৰথম যিখন চাৰ্ট দিয়া আছে x আৰু y ৰ বাবে এইটো আমাৰ কি আছে প্রত্যক্ষ সমানুপাতত আছে অৰ্থাৎ আনসারটো হ'ব হয় এইটো আমি লিখি দিছো যে প্রত্যক্ষ সমানুপাত হয়। তারপর আমার দ্বিতীয়টোর বাবে দ্বিতীয় যিখন তালিকা আছে তালিকাখন ইয়াত দিয়া আছে আর ইয়াতো আমার সাতজোৰ দিয়া আছে এক্সের ওয়ার্মাক আর সেইকেইটা আমি প্রথমে ইয়াত এনেকৈ ধৰণে লিখি লৈছো। গতিকে লিখি লোৱাৰ পিছত এতিয়া আমি ইয়াত এক্সৰৰ ৱাৰ মান বহুৱাই যাম। প্ৰথম জোৰ আছে আমাৰ ইয়াত 6 ডিভাইডেড বাই 4, দ্বিতীয় জোৰ আছে 10 ডিভাইডেড বাই 8, তাৰপিছত তৃতীয় জোৰ আছে আমাৰ 14 ডিভাইডেড বাই 12, চতুৰ্থ জোৰ আছে আমাৰ 18 ডিভাইডেড বাই 16, পঞ্চম জোৰ আছে আমাৰ 22 ডিভাইডেড বাই 20 আৰু 6 নম্বৰটো আছে 26 ডিভাইডেড বাই 24 আৰু 7 নম্বৰ জোৰ আছে আমাৰ 30 ডিভাইডেড বাই 28। গতিকে ইয়াত যদি আমি প্ৰথমৰ পৰা কটাকটি কৰিবলৈ যাওঁ তেন্তে আমাৰ প্ৰথমটোত হ'ব 3 ডিভাইডেড বাই 2, দ্বিতীয়টোত আমি যাওঁ যদি তেন্তে হ'ব ইয়াত 5 ডিভাইডেড বাই 4। গতিকে আল্টিমেটলি আমি প্ৰথম দুটাতেই গম পাই গ'লোঁ যে আমাৰ ইয়াত কেৰ মানটো বেলেগ বেলেগ ওলাইছে, অৰ্থাৎ ধ্ৰুৱ সংখ্যাটো যিটো আছে আমাৰ সেইটো বেলেগ বেলেগ ওলাইছে। সেইটো কি নহয়, আমাৰ প্ৰত্যক্ষ সমানুপাত নহয়। এইটো আমি ইয়াত লিখি দিছোঁ। প্ৰত্যক্ষ সমানুপাত নহয়। তারপর আমার তৃতীয় যেটো আমার তালিকা আছে এই তালিকাখনৰ মাজলৈ আহিছো। গতিকে তৃতীয় তালিকাখন এনেকুৱা ধৰণে দিছে, ইয়াত আমাৰ এক্স আৰু ওয়াই জোৰ টোটেল 6টা আছে। গতিকে এইখিনি আমি প্ৰথমতে ইয়াত লিখি লৈছো। এতিয়া আমি ইয়াত মানখিনি বহুৱাই দিওঁ। প্ৰথমটোৰ বাবে হ'ব 5 ডিভাইডেড বাই 15, দ্বিতীয়টোৰ বাবে হ'ব আমাৰ ইয়াত 8 ডিভাইডেড বাই 24, তৃতীয়টোৰ বাবে হ'ব আমাৰ ইয়াত 12 ডিভাইডেড বাই 36, চতুৰ্থটোৰ বাবে হ'ব আমাৰ ইয়াত 15 ডিভাইডেড বাই 60, তাৰপাছত আমাৰ ইয়াত 5 নম্বৰটোৰ বাবে হ'ব আমাৰ ইয়াত 18 ডিভাইডেড বাই 72 আৰু 6 নম্বৰটোৰ বাবে হ'ব 20 ডিভাইডেড বাই 100। আৰু এইটো যদি আমি ইয়াত কটাকটি কৰোঁ 5 ৰে 15 তিনিবাৰ যায়, 8 ৰে 24 তিনিবাৰ যাব আৰু 12 ৰে 36 তিনিবাৰ যাব, তাৰপিছত 15 ৰে আমাৰ 60 আমাৰ চাৰিবাৰ যাব। গতিকে আমি ইয়াৰ দ্বাৰা এইটো গম পাইছোঁ ইয়াত যেহেতু আমাৰ এটা মানো বেলেগ ওলাইছে তেন্তে আমাৰ কি নহ'ল, অৰ্থাৎ আমাৰ গোটেইকেইটা আমাৰ কি ধ্ৰুৱ সংখ্যা হ'ল। সেয়েহে আমি এইটো কথা ইয়াত গম পালোঁ যে আমাৰ এইখন তালিকাও এটা কি নাই, প্ৰত্যক্ষ সমানুপাতত নাই। গতিকে আমি আনচাৰটো তেনেকুৱা ধৰণে লিখিব পাৰিছোঁ, প্ৰত্যক্ষ সমানুপাত নহয়। গতিকে বন্ধুসকল, আশা ৰাখিছোঁ আজিৰ এইকেইটা অংক আপোনালোকে অতি ভালদৰে বুজি পালে। যদিহে বুজি পালে তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰি দিবলৈ নাপাহৰিব আৰু লগৰীয়াবোৰক ক'বলৈ প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। আৰু যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব, কাৰণ ইয়াৰ পিছত আমাৰ যিকেইটা অংক আছে সেইকেইটা অংক আমি আপোনালোকৰ ওচৰলৈ অতি সোনকালে আগবঢ়াই লৈ আহিছোঁ আৰু এইকেইটা অতিকৈ ইম্পৰ্টেণ্ট আমাৰ কুৱেশ্যন হয়। গতিকে আশা ৰাখিছোঁ সকলোৱে ঘৰতে আছে নেদেখা ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। ষ্টে হোম ষ্টে ছেফ।